নমস্কাৰ হবলগীয়া বিষয়াসকল কম্পিটিশন কেয়াৰৰ নিউজপেপাৰ মেড সিম্পললৈ মই হৃদয় শৰ্মাই আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিবলৈ ওলাইছো 26 অক্টোবৰ 2023 বৰ্ষৰ বহুতো গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিকসমূহ। আমি এটাকৈ ডিসকাস কৰি যাম টপিকসমূহ। সুপাৰ অক্টোবৰ ইতিমধ্যে আপোনালোকে গম পাইছে, মই বহুবাৰ হেতু অফাৰৰ বিষয়ে আপোনালোকক জনাইছো। আমাৰ অক্টোবৰ মান্থ শেষ হ'বলৈ হৈছে, বেছি দিন নাই। যিসকল ইচ্ছুক প্ৰাৰ্থীয়ে আগন্তুক প্ৰিলিমছৰ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰিব বিচাৰিছে তেওঁলোকে আমাৰ তলত ডিসপ্লে হৈ থকা নাম্বাৰকেইটাত যোগাযোগ কৰিব পাৰে এডমিশনৰ কাৰণে। আমাৰ যেহেতু বেছি দিন নাই, তো সেইখিনি আপোনালোকে যোগাযোগ কৰক আৰু এনৰোলমেণ্ট কৰক, ঠিক আছে। ফাৰ্ষ্ট টপিকটোলৈ আমি আগবাঢ়িছো। আপোনালোকে ইতিমধ্যে গম পাইছে গাজা যেটো কনফ্লিক্ট চলি আছে বৰ্তমান ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত। গতিকে তাৰ অকমান আমি কনফ্লিক্টৰ বিষয়ে ইতিমধ্যে গম পাইছো কি হয়, কিন্তু ইয়াৰ ডাইমেনশনছ বিলাক আমি ভালকৈ যদি বিবেচনা কৰি চাও, যুদ্ধ এখন হলে দুখন কান্ট্ৰিৰ মাজত কিন্তু যুদ্ধখন নহয়, হয়নে? আপোনালোকে ৰাছিয়া আৰু ইউক্ৰেইনৰ যেতিয়া যুদ্ধখন দেখিছিলে, যদিও দুখন কান্ট্ৰিৰ মাজত যুদ্ধ হৈছিলে বা কনফ্লিক্ট হৈছিলে, কিন্তু তাৰ ইম্প্যাক্টটো গোটেই ৱৰ্ল্ডত পৰিছিলে, হয়নে? যেটো ফুড সাপ্লাই চেইন আছিল গোটেই ডিস্টাৰ্ব হৈ গৈছিলে। তো ঠিক সেইদৰে আজি গ্লোবালাইজেশ্যনৰ ফিল্ডত বা গ্লোবালাইজেশ্যনৰ সময়ত আমি দুখন কান্ট্ৰিৰ মাজত যেতিয়া কনফ্লিক্ট হয়, তাত কিন্তু আমি যেটো ইন্টাৰনেশ্যনেল ৰিলেশ্যন যেটো আমি কওঁ, তাত কিন্তু বহুত বেছি ইম্প্যাক্ট পৰা দেখা যায়, হয়নে? সো আমি সেই বস্তুকে অকমান ডিসকাস কৰিবলৈ আইছো যে ইণ্ডিয়াৰ ফৰেন পলিচিত বৰ্তমান হৈ থকা কনফ্লিক্টে কি ধৰণে ইম্প্যাক্ট পেলাব পাৰে তাৰ বিষয়ে আমি অকমান ডিসকাস কৰিছো। কাৰণ কনফ্লিক্ট বস্তুটো কেতিয়াও এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট নহয়, বাট তাৰ যিখিনি বিহাইণ্ড দ্য ডাইমেনশনছ কিছুমান আহে, সেই ডাইমেনশনছখিনি আমি চাব লাগে, সেইখিনি আমাৰ কাৰণে ইম্পৰ্টেন্ট হয়। সো আহক আমি আৰম্ভ কৰোঁ টপিকটোলৈ। The article highlight that the implication of Gaza crisis for India's foreign policy and security. So, এই কনফ্লিক্টে ইণ্ডিয়ান ফৰেন পলিচি আৰু সিকিউৰিটিত কি ধৰণৰ মানে ইম্প্যাক্ট পেলাব পাৰে বা ইমপ্লিকেশন হ'ব পাৰে, আমি হেতু আমি ডিসকাস কৰিম। What is the Israel-Palestine conflict? So, conflict কি হয়? The Israel-Palestine conflict is a long-standing complex dispute over land, territory and political sovereignty. So, এই তিনটা বস্তুক লৈ পেলাই তেওঁলোকৰ মেইনলি ইস্যুটো হৈ আছে। ল্যান্ড কমপ্লেক্স ডিসপিউটটো হয়, ল্যান্ড, টেৰিটৰি আৰু পলিটিক্যাল সভৰেনিটি। গতিকে এইটো আজিৰ যুদ্ধ নহয়, এখন বহুত দীঘলীয়া যুদ্ধ বুলি আমি ক'ব পাৰোঁ, হয়নে? গতিকে ইয়াৰো আজিলৈকে সমাধানটো আমি ওলাব পৰা নাই, সেইটো কাৰণে আমাৰ কনফ্লিক্ট হৈ আছে, হয়নে নহয়? It involves competing claims to historical regions and has resulted in decades of tension, violence and international involvement. So অকল দুখন কান্ট্ৰিৰ মাজতেই যুদ্ধখন হৈ থকা নাই, এই যুদ্ধখনৰ বেনিফিট বা আপুনি ইন্টাৰেষ্ট যদি চাই, বেলেগ বেলেগ কান্ট্ৰি বিলাকেও ইয়াৰ লাভ পৰা মানে বেনিফিট লৈ আছে। কেনেকে? যেনেকৈ আমি গম পাওঁ যে হামাস গ্ৰুপটোক কোনে ছাপোৰ্ট কৰি আছে? হামাস গ্ৰুপক ছাপোৰ্ট কৰি আছে ইৰাণে, হয় নে নহয়? সো ইৰাণ এখন বেলেগ কান্ট্ৰি হয়, গতিকে তাত তেওঁলোকে নিজৰ ইন্টাৰেষ্ট কিছুমান ইনভলভ কৰিছে, কাৰণ ইজৰাইল আৰু ইৰাণৰ মাজত কোনো ধৰণৰ ৰিলেশ্যন আমাৰ দেখিবলৈ পোৱা নাযায়, হয়নে নহয়? দুখন কান্ট্ৰিৰ মাজতে খুব ডাঙৰ এটা কনফ্লিক্ট চলি আছে। সো সেইটো কাৰণে হামাছে কি কৰে? ইৰাণৰ পৰা ছাপোৰ্ট লয়, হয়নে নহয়? কি ইছ্যুজ ইনক্লুড বৰ্ডাৰ সেটেলমেণ্ট, দ্য ষ্টেটাছ অফ জেৰুচালেম এণ্ড দ্য ৰাইটছ অফ পেলেষ্টাইন। সো পেলেষ্টাইনৰ মানুহখিনিয়ে তেওঁলোকৰ নিজৰ অধিকাৰৰ কাৰণে সদায় যুদ্ধ কৰি আহিছে ইজৰাইলৰ লগত, আৰু সেই গোটেই কনফ্লিক্টটোৱে সেইটোৱে মূল কাৰণ হয়। আৰু ইজৰাইলে ডিমাণ্ড কৰে যে তেওঁলোকৰ কেপিটেলখন হ'ব লাগে জেৰুচালেম, হয়নে? বাট আমি মানে বহুত কান্ট্ৰি বুলি মই নকওঁ, যিটো গ্লোবেল একচেপ্টেন্স বুলি মই ক'ম, সেই গ্লোবেল একচেপ্টেন্সটো কি হ'ল যে ইজৰাইলৰ কেপিটেলখন আমি টেল আভিভ বুলি জানো, হয়নে? বাট ইজৰাইলৰ মতে তেওঁলোকৰ টেল আভিভ কেপিটেল নহয়, তেওঁলোকৰ কাৰণে কেপিটেলখন হ'ব লাগে জেৰুচালেম। আপোনালোকে গম পায় 2020 চাগে, ইফ আই এম নট ৰং, ডোনাল্ড ট্ৰাম্পে কি কৈছিলে যে জেৰুচালেমখন ইজ দ্য কেপিটেল অফ ইজৰাইল। বহুত কণ্ট্ৰভাৰ্চিত আহি গৈছিলে এইটো বস্তু। তো ইউএছৰ এটা সদায় ছাপোৰ্ট ইজৰাইলৰ প্ৰতি আছে, হয়নে নহয়? সো এই মেপখন আপোনালোকে দেখিছিলে নে? 1946 পৰা 2005লৈকে যদি আপুনি মেপখন ভালকৈ ষ্টাডি কৰে, তেতিয়া দেখা পাব যে যিখিনি গ্ৰীণ হাইলাইটেড এৰিয়া আছে সেইখিনি হ'ল পেলেষ্টাইন লেণ্ড, আৰু যিখিনি লাইট ব্লুত আছে সেইখিনি হ'ল আপোনাৰ জিউছ লেণ্ড। সো 1946ত আপুনি চাওকচোন পেলেষ্টাইনখন কিমান ডাঙৰ আছিলে বা তেওঁলোকৰ লেণ্ড কিমান আছিলে,
কিন্তু গৈ পেলাই 2005 চনত কি হ'ল এই অকমানি জেগা থাকি গ'ল পেলেষ্টাইনৰ আণ্ডাৰত হয়নে বাকী গোটেইখিনি জিউছবিলাকে অকুপাই কৰি ল'লে চ' মেইন বস্তুটোৱে হৈছে কনফ্লিক্টটোৱে হৈছে লেণ্ডক লৈ পেলাই হয়নে যেতিয়া আপোনাৰ নিজৰ মাটিখিনি কোনোবাই কাঢ়ি ল'ব তেতিয়া অবভিয়াছলি আপুনি তাৰ কি বিৰুদ্ধে আপুনি ফাইট কৰিব হয়নে নহয় চ' এই বস্তুটো মেইনলি ইছ্যুটো হৈছে এই বিষয়টোৰ ওপৰতে ঠিক আছে দ্য ষ্টেটাছ অফ পেলেষ্টাইন ৰেফিউজিজ যেতিয়া এই মানুহবোৰ there are almost 6 million Palestinian refugees who are officially registered according to UNRWA to United Nations Relief and Works Agency for Palestinian Refugees so কিমান 6 million মানে 60 lakhs Palestinian refugees বৰ্তমান আপোনাৰ refugee হৈ আছে many of them are still living in refugee camps in Syria West Bank Gaza Strip Jordan Lebanon তো বিভিন্ন দেশত তেওঁলোকে এই মানুহবিলাকে কি কৈছে শৰণাৰ্থী হিচাপে তেওঁলোকে তাত আছে হয়নে নহয় views of the international community so international community এই গোটেই বস্তুটো কি ধৰণে চাইছে the international community backs a two-state solution for Israel and Palestine so এই two-state solution to already UPSC তেওঁলোকৰ এটা previous yearত সুধিছে যে two-state solution to কোনখন কান্ট্ৰিৰ লগত এছ'চিয়েট হয় হয়নে so হয়তো আমাৰ APSC টো সুধি দিব পাৰে হয়নে যেটো নিউজটো বহুত বেছি ডাঙৰ হৈ গৈছে কনফ্লিক্টটো গতিকে আমি এটো চাই থৈ দিয়াটো ভাল হয় efforts like Camp David Summit 2000 then Annapolis Conference 2007 sought resolution but haven't achieved a final agreement so বহুত ধৰণৰ চেষ্টা আগবঢ়াইছিলে কিন্তু এতিয়ালৈকে কোনো তাৰ ফাইনেল আমি এগ্ৰিমেন্ট দেখা পোৱা নাই হয়নে India's policy on Israel-Palestine conflict historically India supported Palestine due to Gandhi's view in its Muslim population and ties with Arab nation and non-aligned movement so non-aligned movement আমি গম পাওঁ কোনে ষ্টাৰ্ট কৰিছিলে আমাৰ ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ আৰু দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া জৱাহৰলাল নেহৰু ডাঙৰীয়া হয়নে নহয় চ' আমাৰ মতে কি হ'ল পেলেষ্টাইনখন আমি ছাপোৰ্ট এইটো কাৰণে কৰিছিলোঁ সেইখিনি সময়ত কাৰণ পেলেষ্টাইনখন কি এখন মুছলিম কাণ্ট্ৰি হয় হয়নে নহয় আৰু আৰব নেশ্যনৰ লগত তেওঁলোকৰ এটা খুব ভাল সম্পৰ্ক আছে হয়নে নহয় চ' আমি সেইকাৰণে কি কৰিছিলোঁ পেলেষ্টাইনক আমি কেতিয়াও মানে কোনো ধৰণৰ এই যেটো ইজৰাইল আৰু পেলেষ্টাইনৰ যেটো কনফ্লিক্টত আমি কিন্তু ইজৰাইলক সাপোৰ্ট কৰা নাছিলোঁ কিয় নহলে আৰব নেশ্যনে আমাৰ ওপৰত কি হলে হয় খং উঠিলে হয় কিয় কাৰণ আৰব নেশ্যনখন আমাৰ কাৰণে কিয় ইম্পৰ্টেন্ট গোটেই এনাৰ্জি সোৰ্সটো আমি কিনি সময়ত কি আৰব নেশ্যনৰ ওপৰত ডিপেন্ডেন্ট আছিল হয়নে সৌদি আৰবিয়া ইৰাণ তাৰপিছত ইৰাক এই গোটেই যিবোৰ মুছলিম কান্ট্ৰি আছে আৰব নেশ্যনৰ এই গোটেইবোৰ কান্ট্ৰি আমাৰ কাৰণে এইটো কাৰণে ইম্পৰ্টেন্ট আছিল কাৰণ আমাৰ গোটেই এনাৰ্জি সোৰ্সটো আমি তাৰ পৰাই এক্সট্ৰাক্ট কৰি আছিল হয়নে তো এইটো কাৰণে সেইখিনি সময়ত আমি পেলেষ্টাইনক যথেষ্টখিনি সাপোৰ্ট কৰিছিলোঁ আপোনালোকে গম পায় হয়তো 1991 নহলে 1992 ত চাগে আমি ইজৰাইলৰ লগত অফিচিয়ালি ডিপ্লোমেটিক টাই ষ্টাৰ্ট কৰিছিলোঁ ভেৰি নিউ ক'ব গ'লে হয়নে নহয় তেওঁলোকক আমি ৰেকগনাইজ কৰিছিলোঁ In 1992, India began diplomatic relations with Israel influenced by post-Cold War dynamics without diminishing support of Palestine. So, আপোনালোকে গম পায় 1992 আমি কি কৰিলোঁ ইজৰাইলৰ লগত ডিপ্লোমেটিক ৰিলেশ্যন আমি ষ্টাৰ্ট কৰিলোঁ তাৰ আগলৈকে কিন্তু আমি কৰা নাছিলোঁ কাৰণ কিয় আমি কৰবাত ভয় খাই আছিলোঁ যে আৰব নেশ্যনে যদি আমাৰ ওপৰত মানে বেয়া পাই যায় তেতিয়াহ'লে কিন্তু আমাক এনাৰ্জি সাপোৰ্ট তেওঁলোকে নকৰিব আমি ক্ৰুড অইল তেওঁলোকৰ পৰা পাৰচেজ কৰিব নোৱাৰিম হয়নে India's strategy balanced ties with Israel and Palestine and nurture relation with Arab world driven by national interest and diplomacy. So India's strategy to enuka asile ta balance approach. Ami hodai middle path to gom pain apnaloke buddhadeve jitu koisile. So middle path ami loi pele hodai ami chesta kori asu je sokolo bosture ami সমস্যাৰ সমাধানটো আমি মিডল পাথটো আমি বেছি সাপোৰ্ট কৰো না নহয় সো আমি কোনো এখন কান্ট্ৰিৰ ফালে আমি ইনক্লাইন নহওঁ কাৰণ আমি নন এলাইন মুভমেন্টত সাপোৰ্ট কৰো হয়নে নহয় নন এলাইন মুভমেন্টত আমি বিশ্বাস কৰো গতিকে আমি কোনো কান্ট্ৰি বা কোনো গ্ৰুপক আমি বিশ্বাস নকৰো আমি সদায় এটা নিউট্ৰেল ষ্টান্ড লৈ পেলাই আমি মিডল পাথটো সদায় আমি লওঁ ঠিক হেদৰে ইজৰাইল আৰু পেলেষ্টাইন কনফ্লিক্টটো আমি নিউট্ৰেল এটা ষ্টান্ড লৈছো বা মিডল পাথটো আমি চুজ কৰিছো হয়নে India's leadership has visited both Israel and Palestine emphasized a neutral stance and voted against unilateral recognition of Jerusalem as Israel capital in 2017 so কি হল যেটো আমি অকমান আগতে কলোৱে যে ইজৰাইলে কি কৈ আছে যে তেওঁলোকৰ মতে ক্যাপিটেলখন কি হ'ব লাগে জেৰুসালেম হ'ব লাগে কিন্তু তেল আবিব হ'ব নালাগে হয়নে সেই বস্তুৰ ওপৰত এটা ভোট হৈছিল ইউনাইটেড নেশ্যনত আৰু তাত ইণ্ডিয়া কি কৰিছিল হেতু ভোটটো তেওঁৰ এগেইনষ্টত কৰিছিল হয়নে যেতে তেওঁলোকৰ মতে ইণ্ডিয়াৰ মতে কি হয় তেল আবিব ইজ দা ক্যাপিটেল অফ ইজৰাইল
India endorsed a two-state solution aligning with international efforts for Israel-Palestine to coexist peacefully. So two-state solution to all India বুলি নহয়, প্ৰায়ভাগ নেশ্যনে ছাপোৰ্ট কৰে যে টু-ষ্টেট সলিউশ্যন এটা হ'ব লাগে। কিমান দিনলৈ নহ'লে এই কনফ্লিক্টবোৰ চলি থাকিব? আজি কনফ্লিক্টটো হ'লে অকল পেলেষ্টাইনৰ যে লছ হৈছে তেনেকুৱা নহয়, ইজৰাইলৰ বহুতখিনি লছ হৈছে, হয়নে নহয়? ইকনমিক লছ, হিউমেন লছ, প্ৰপাৰ্টি লছ, বহুতখিনি লছ হৈছে। গতিকে ইয়াত টু-ষ্টেট সলিউশ্যন যদি আমি এটা কনচেনচাছ ডেভেলপ কৰিব পাৰোঁ, পাৰ্মানেণ্ট সলিউশ্যন হিচাপত আমি আনিব পাৰোঁ, তেতিয়াহ'লে এই গোটেই কনফ্লিক্টটো চিৰদিনৰ কাৰণে আমি বন্ধ কৰিব পাৰোঁ, হয়নে? আৰু এটা হিউমেন মানে যিখিনি আছে তাত মানুহ, সেইখিনি তেওঁলোকে পিচফুলি কোএক্সিষ্ট কৰিব পাৰে। ইমপ্লিকেশ্যন অফ গাজা ক্ৰাইচিছ ফৰ ইণ্ডিয়া। The Gaza crisis can impact India's security by fueling regional instability and violent extremism. So, আপোনালোকে গম পায় যেতিয়াই এই ধৰণৰ কনফ্লিক্টবোৰ ষ্টাৰ্ট হয় তেতিয়াই নতুন নতুন টেৰৰ অৰ্গেনাইজেশ্যনবিলাক ষ্টাৰ্ট হয়, হয়নে নহয়? চিৰিয়াত যেনেকৈ আইচিছ আহি গৈছিলে, হয়নে? দেন আপোনাৰ যেতিয়া আফগানিস্তানত যেতিয়া ৰাছিয়াই ইনভেড কৰিছিলে, তাৰপিছত কি হ'ল? তালিবানৰ আৱিষ্কাৰ হ'ল, তাৰপিছত আল কায়দাৰ আৱিষ্কাৰ হ'ল। তো এইবিলাক সংগঠনে কি কৰিলে? গোটেই আমাৰ পৃথিৱীখনতে মানে এটা ইনষ্টেবিলিটি আনিলে, হয়নে? তো ঠিক সেইটোতে মানুহবিলাকে এতিয়া যিবোৰ ৱৰ্ল্ডৰ ডাঙৰ ডাঙৰ কাণ্ট্ৰি আছে তেখেতসকলৰ এটা চিন্তাত পৰি গৈছে যে এই কনফ্লিক্টটো যদি বেছি দিনলৈ চলে বা বহুত যদি ভাইলেণ্ট হয়, পিছলৈ গৈ পেলাই কিন্তু এটা ভাইলেণ্ট এক্সট্ৰিমিজিম বা নতুন এটা টেৰৰিষ্ট অৰ্গেনাইজেশ্যন ইয়াৰ পৰা জন্ম হ'ব পাৰে, আৰু সেইটো আমাৰ ৱৰ্ল্ড পিছৰ কাৰণে বহুত কিন্তু এটা চিন্তাৰ বিষয় হৈ যাব, হয়নে? চ' সেইটো কাৰণে তেওঁলোকে যিমান পাৰে চেষ্টা কৰি আছে যে কনফ্লিক্টটো আমি সোনকালে শেষ কৰিব লাগে। India may face diplomatic challenge as its relationship with Arab moderates Israel are tested by the crisis. So, এতিয়া কি হৈছে? ইজৰাইল আৰু যেতিয়া ইণ্ডিয়াৰ ৰিলেশ্যনটো লাহে লাহে ডেভেলপ হৈছে, চ' ক'ৰবাত না ক'ৰবাত আৰব নেশ্যনছখিনিও মানে অকণমান চিন্তা কৰিবলৈ বাধ্য হৈছে যে ইণ্ডিয়াই যদি ইজৰাইলক ছাপোৰ্ট কৰে তেতিয়াহ'লে আমি ক'ৰবাত না ক'ৰবাত কিন্তু এই যিটো ষ্ট্ৰেটেজিক ৰিলেশ্যনশ্বিপ আছে আমাৰ ইণ্ডিয়াৰ লগত, সেইটো আমি ক'ৰবাত না ক'ৰবাত কিন্তু অকণমান ক্ৰাইচিছৰ ফালে আমি দেখা পাম, হয়নে? ইণ্ডিয়া এণ্ড ইজৰাইল হেভ এ ছিগনিফিকেণ্ট ডিফেন্স পাৰ্টনাৰশ্বিপ ৱৰ্থ অভাৰ $2 billion, বাট কনফ্লিক্ট মাইট এফেক্ট ইটছ ইজৰাইল ফ'কাছ অন ইটছ ছিকিউৰিটি। চ' ইণ্ডিয়া আৰু ইজৰাইলৰ মাজত কিবা ডিফেন্স পাৰ্টনাৰশ্বিপ আছে, হয়নে নহয়? ইজৰাইলৰ পৰা আমি কি বহুত আৰ্মছ এণ্ড এমিউনিশ্যন পাৰ্চেছ কৰোঁ, এইবোৰ ইজৰাইলি মেড আৰ্মছ হয়, এইবোৰ খুব ভাল হয়, ভাল কোৱালিটিৰ হয়, আৰু তেওঁলোকৰ লগত আমাৰ এটা ডিফেন্স পাৰ্টনাৰশ্বিপ আছে। সেইটো কিমান হয়? $2 billion, হয়নে? চ' কনফ্লিক্টৰ কাৰণে আমাৰ ক'ৰবাত না ক'ৰবাত এই যিটো ট্ৰেড আছে এই ট্ৰেডটো অকণমান ডিষ্টাৰ্ব হ'ব পাৰে। ইণ্ডিয়াছ ৰিলায়েন্স অন মিডল ইষ্ট অইল মেক্স ইট ভালনাৰেবল টু এনাৰ্জি প্ৰাইচ। মই অকণমান আগতে কৈছোঁ যে আমি আৰব নেশ্যনৰ লগত এইটো কাৰণে আমি ভাল সম্পৰ্ক বজাই আছিলোঁ যাতে আমাৰ এনাৰ্জি কেতিয়াও ক্ৰাইচিছ নহয়, হয়নে? চ' আমাৰ ইণ্ডিয়াৰ ইমান ডাঙৰ এটা পপুলেশ্যন আছে, যদি আমি এনাৰ্জি ক্ৰাইচিছত ভুগি যাওঁ তেতিয়াহ'লে আমাৰ বহুত দিগদাৰ হৈ যাব, আমাৰ ফেক্টৰীবোৰ ৰান কৰাত বহুত অসুবিধা হ'ব। গোটেই এনাৰ্জিটো ছেক্টৰটো যদি আমি ভালকৈ চলাব লাগে তেতিয়াহ'লে আমি মিডিল ইষ্টৰ ওপৰত ডিপেণ্ডেণ্ট হ'বই লাগিব। কিন্তু ৰিচেণ্টলি আমি গম পাওঁ যে আমি ৰাছিয়াৰ লগত কিন্তু বহুতখিনি ক্ৰুড অইল আমি পাৰ্চেছ কৰিছোঁ। চ' ক'ৰবাত না ক'ৰবাত লাহে লাহে আমি অল্টাৰনেট ৱে আমি আৱিষ্কাৰ কৰিছোঁ যাতে কেতিয়াবালৈকে যদি আমাৰ আৰব নেশ্যনৰ লগত বহুত এটা ৰিলেশ্যন বেয়া হৈ যায় তেতিয়াতে আমাৰ দেশত কোনো ধৰণৰ এনাৰ্জি ক্ৰাইচিছ নহয়। সেইটো কাৰণে আমি বেলেগ বেলেগ চ'ৰ্চবিলাকো আমি লাহে লাহে বিবেচনা কৰা আৰম্ভ কৰি দিছোঁ। Due to regional conflict involving countries like Saudi Arabia and Iran, ঠিক আছে? The conflict in Middle East crucial for India could impact its interest and newly established IMEC, which aims to connect India, Middle East and Middle East আৰু ইউৰোপ। আপোনালোকে গম পাই মই ডিছকাছ কৰিছিলোঁ নিউজ পেপাৰ এনালাইচিছত IMECৰ কথা, ঠিক আছে? চ' এটা ইকনমিক কৰিডৰ হ'বলৈ গৈ আছে, যিটো G20ৰ ছাবমিট হৈছিলে ফাইনেল ছাবমিটখন, সেই ছাবমিটৰ ছাইডলাইনত এই বস্তুবোৰ কিন্তু এই এগ্ৰিমেণ্টখন চাইন হৈছিলে, আৰু IMECটো এটা খুব ভাল এটা ইকনমিক বুষ্ট দিব ফৰ বোথ ইণ্ডিয়া এণ্ড মিডিল ইষ্ট এজ ৱেল এজ ইউৰোপ, ঠিক আছে? চ' এই IMECটো অকণমান ভালকৈ আপোনালোকে চাই থৈ দিব, এইটো আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কাৰণ এই বস্তুটো কনফ্লিক্টটো হোৱাৰ কাৰণে IMEC প্ৰজেক্টটো কিন্তু বহুত বেছি নিউজত আহি গৈছে। কাৰণ যদি কনফ্লিক্টটো আমাৰ কি হয় ডিজলভ নহয় তেতিয়াহ'লে কিন্তু ক'ৰবাত না ক'ৰবাত আৰব নেশ্যনখিনি যদি ছাপোৰ্ট নকৰে এই প্ৰজেক্টটো কিন্তু ফেইল হৈ যাব, ঠিক আছে? গতিকে আৰব নেশ্যনৰ ছাপোৰ্টটো আমাৰ বা মিডিল ইষ্টৰ ছাপোৰ্টটো বহুত বেছি গুৰুত্বপূৰ্ণ হয় যদি এই প্ৰজেক্টটো ছাকচেছফুল হ'ব লাগে। India should address these challenges by focusing on 3 key areas in its foreign policy. So, India কি কৰিছে এই চেলেঞ্জটোক 3টা ভাগত ভাগ কৰিছে। কি হৈছে?
India should urge Israel towards moderation. So moderation এটা কৰিব লাগে. Emphasize that military action can inadvertently enhance Hamas credibility. So কি হৈছে মিলিটাৰী যিটো একশ্যন চলি আছে বৰ্তমান ইজৰাইলৰ ফালৰ পৰা সেই মিলিটাৰী একশ্যনটো বৰ্তমান বন্ধ কৰিব লাগে ঠিক আছে ইণ্ডিয়া শুড এক্টিভলি ছাপোৰ্ট পেলেষ্টাইন অথৰিটি টু কাউণ্টাৰেক্ট হামাছ ইনফ্লুৱেঞ্চ ঠিক সেইদৰে ইণ্ডিয়া কি কৰিব পেলেষ্টাইনৰ যিটো অথৰিটি আছে পেলেষ্টাইনৰ যিখন গভৰ্ণমেণ্ট আছে সেই গভৰ্ণমেণ্টখনক ৰিকুৱেষ্ট কৰিব বা ছাপোৰ্ট কৰিব আৰু লগতে ক'ব যে হামাছৰ ওপৰত তেওঁলোকৰ ইনফ্লুৱেঞ্চটো বঢ়াব লাগে যে হামাছে যাতে যিবোৰ এটেক কৰি আছে বৰ্তমান ইজৰাইলৰ ওপৰত সেইবোৰ বন্ধ হ'ব লাগে নহ'লে কি হ'ব হামাছে যদি ইজৰাইলক এটেক কৰে ইজৰাইলক আকৌ ৰিটেলিয়েট কৰি পেলাই কি কৰিব পেলেষ্টাইনৰ ওপৰত আকৌ এটেক কৰিব হয়নে নহয় গতিকে সেইটো বস্তু চলি থাকিব সেইটো কাৰণে হামাছৰ ওপৰতো কণ্ট্ৰল লাগিব ঠিক সেইদৰে ইজৰাইলৰ মিলিটাৰীৰ ওপৰতো এটা কণ্ট্ৰল লাগিব যাতে তেওঁলোকে ফাৰ্ডাৰ আৰু একশ্যন নলয় India must remain vigilant on Iran and Turkey regional ambitions especially concern implications for Jammu and Kashmir so কি হৈছে আমি গম পাওঁ যেটো হামাছক কোনে সাপোৰ্ট কৰিছে ইৰানে সাপোৰ্ট কৰিছে হয়নে ঠিক আছে টাৰ্কিও কিন্তু কৰবাত না কৰবাত পাকিস্তানৰ এটা এলাই কান্ট্ৰি হয় হয়নে কাৰণ কিয় কাশ্মীৰ ইস্যুত কিন্তু টাৰ্কিয়ে আমাক সাপোৰ্ট নকৰে কাক সাপোৰ্ট কৰে পাকিস্তানক সাপোৰ্ট কৰে হয়নে নহয় গতিকে আমি সেইদৰে ঠিক সেইদৰে ইৰাণ আৰু টাৰ্কিৰ ওপৰত আমি কিন্তু এটা ভিজিলেন্ট বা আমি নজৰ এটা ৰাখিব লাগিব সো দ্যাট যাতে কাশ্মীৰখন বৰ্তমান এটা কি ষ্টেবল অৱস্থাত আহিছে হয়নে নহয় গভৰ্ণমেণ্টৰ বহুত এফৰ্ট দিয়াৰ পিছত গতিকে সেই জম্মু কাশ্মীৰখন যাতে আকৌ পুনৰ মানে অশান্তিৰ ফালে ঘূৰি নাযায় তাৰ ওপৰত আমি লক্ষ্য ৰাখিব লাগিব হয়নে সো প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা দিছো দ্য এৰিয়া ন'ন এজ গোল্ডেন হাইট এৰিয়াটো sometimes appears in news in context of events related to তো কিহৰ ওপৰত ৰিলেটেড হয় চেন্ট্ৰেল এছিয়া নে মিডল ইষ্ট নে সাউথ ইষ্ট এছিয়া নে চেন্ট্ৰেল আফ্ৰিকা কোনটোৰ ওপৰত হয় আপোনালোকে কমেন্ট সেকশনত আনসাৰটো দিব মই যেটো জুনে শুদ্ধ আনসাৰ দিব তাৰ কমেন্ট মই পিন কৰি দিম ঠিক আছে সো নেক্সট টপিকটো আমি আগবাঢ়িছো নেক্সট টপিকটো হৈছে ওয়াৰ্ল্ড এনাৰ্জি আউটলুক সো ওয়াৰ্ল্ড এনাৰ্জি আউটলুকটো কি হয় গ্লোবাল যিবোৰ ইম্পৰ্টেন্ট ইনডেক্স আছে বা ৰিপৰ্টছ আছে সেইবোৰ আমি অকমান চাব লাগে প্ৰিলিমছৰ কাৰণে আমাৰ ইম্পৰ্টেন্ট হয় কেতিয়াবা খুদি দিয়ে According to International Energy Agency, India is expected to have the highest growth in energy demand over the next 3 decades. However, India's industrial sector will emit 30% less CO2 by 2030 and passenger car will emit 25% less CO2 per kilometer driven. So, International Energy Agency কি কৈছে যে ইণ্ডিয়াৰ যেটো এনাৰ্জি ডিমান্ড হেতু কি হ'ব বহুত বেছি হাই হ'ব হয়নে কিয় কাৰণ আমাৰ ইণ্ডিয়াখন এতিয়া বহুত ফাষ্ট গ্ৰো কৰি আছে না নহয় সো ফিফথ লাৰ্জেষ্ট ইকোনমি আমি অলৰেডি হৈছো আৰু 2030 ভিতৰত আমি টাৰ্গেট কৰিছো যে আমি থাৰ্ড লাৰ্জেষ্ট ইকোনমি হ'ব লাগে সো ইকোনমি হ'বলৈ হলে ইকোনমি এক্টিভিটি আমাৰ দৰকাৰ হ'ব হয়নে সো ইকোনমিক এক্টিভিটিৰ লগত আমাৰ এনাৰ্জি আজিৰ দিনত বহুত বেছি গুৰুত্বপূৰ্ণ ফ্যাক্টৰীৰ পৰা আৰম্ভ কৰি যিমান অফিচেছ বা যিমান বস্তু আছে তাত এনাৰ্জিৰ ডিমান্ডটো বহুত বেছি হয় হেতু কাৰণে কি কৈছে ইন্টাৰনেশ্যনেল এজেন্সিয়ে কি কৈছে যে ইণ্ডিয়াৰ যেটো ডিমান্ড আছে এনাৰ্জি ডিমান্ড হেতু নেক্সট 3 ডিকেডছত বহুত বেছি বাঢ়ি যাব লগতে তেওঁলোকে কি কৈছে যে ইন্ডাষ্ট্ৰিয়েল সেক্টৰ উইল এমিট 30% লেছ CO2 by 2030 সো ইন্ডাষ্ট্ৰিয়েল সেক্টৰ যিমানখিনি আপোনাৰ CO2 মানে কাৰ্বন ডাই অক্সাইড ৰিলিজ কৰি আছে বা এমিট কৰি আছে হেতু 30% লেছ হ'ব by 2030 লগতে কি কৈছে প্যাসেঞ্জাৰ কাৰ্স বিলাকে যেটো আপোনাৰ CO2 এমিট কৰি আছে এটো 25% লেছ হ'ব কাৰণ কিয় আমি অলৰেডি ইলেক্ট্ৰিক ভেহিকলৰ ওপৰত বহুত বেছি এমফাসাইজ কৰিছো হয়নে সো আমি যিমান পৰা চেষ্টা কৰি আছো যে CO2 আমি কমাব লাগে লগতে ইলেক্ট্ৰিক ভেহিকলটো আমি যিমান পাৰো আমি প্ৰমোট কৰিব লাগে হয়নে সো হেতু কাৰণে এইবোৰ স্টেপছ লোৱা হৈছে কাৰণ 2070 আমি আমাৰ টাৰ্গেট ইয়াৰ হয় নেট জিৰো এমিশন হ'বলৈ হয়নে সো হেতু কাৰণে আমি লাহে লাহে স্টেপবোৰ ইচ্ছা পৰা ললেহে এই টাৰ্গেটটো আমি বাই 2070 আমি এচিভ কৰিব পাৰিম Other assessment about India over the past 5 years in India solar PV has accounted nearly 60% new generation capacity so solar energy to বা solar panel বিলাকে দেখিছে এই solar panel বিলাকে কিন্তু আমাৰ এনাৰ্জি সেক্টৰটোত বহুত এটা বেছি ক্ৰুচিয়াল ৰোল প্লে কৰা আৰম্ভ কৰিছে হয়নে নহয় গতিকে আপোনালোকে ঘৰৰ বহুত আজিকালি ঘৰত এইবোৰ সোলাৰ পেনেলবোৰ লগোৱা কৰিছে যেটো আমাৰ ইলেক্ট্ৰিচিটিৰ এটা অল্টাৰনেট ওয়ে হিচাপত আমি চাবলৈ আৰম্ভ কৰিছো তো এটা খুব ভাল ইনিচিয়েটিভ হয় আমি যিমান প্ৰ সোলাৰ পেনেলবোৰ আমি লগাব লাগে সো দ্যাট আমাৰ যেটো কনভেনশনাল বা ট্ৰেডিশনাল ওয়ে অফ ইলেক্ট্ৰিচিটি জেনাৰেশন আছে হেতু যেতে আমি লাহে লাহে তাৰ পৰা ডিপেন্ডেন্সিটো আমি কমাব পাৰো হয়নে
ইণ্টাৰনেশ্যনেল এনাৰ্জি এজেঞ্চি এইটো কি হয় ইয়াৰ হেডকোৱাৰ্টাৰটো আছে পেৰিছত আৰু ইয়াক ফাউণ্ড কেতিয়া হৈছিলে 1974 এইটো এটা অট'নমাছ ইণ্টাৰ গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন হয় টু এনচিয়ৰ দ্য ছিকিউৰিটি অফ অইল ছাপ্লাইজ চ' ছিকিউৰিটি প্ৰভাইড কৰে কি এটা অট'নমাছ অৰ্গেনাইজেশ্যন হয় আৰু এনচিয়ৰ দ্য ছিকিউৰিটি অফ অইল ছাপ্লাইৰ তেওঁলোকে ছিকিউৰিটি প্ৰভাইড কৰে এই সন্থাটোৱে মেম্বাৰশ্বিপ কিমান আছে 31 কাণ্ট্ৰি ইণ্ডিয়া ইজ নট এ মেম্বাৰ ইণ্ডিয়া ইজ এ পাৰ্ট অফ এছ'চিয়েশ্যন কাণ্ট্ৰিজ অফ EIA চ' ইণ্ডিয়া এটা ফুল্লি মেম্বাৰ নহয় কিন্তু তাৰ এটা পাৰ্ট হয় ঠিক আছে নেক্সট টপিকটো আমি আগবাঢ়িছোঁ নেক্সট টপিকটো হৈছে গ্ল'বেল টেক্স ইভেশ্যন ৰিপৰ্ট 2024 চ' গ্ল'বেল টেক্স ইভেশ্যন এইটো বস্তু কি হয় টেক্স ইভেশ্যন মানে কি হয় আমি কওঁ যে টেক্স চুৰি কৰা চ' টেক্স চুৰি কৰাটো হ'ল বা কৰ ফাঁকি দিয়াটো হ'ল টেক্স ইভেশ্যন চ' ইয়াৰ পৰা এটা গ্ল'বেল ৰিপৰ্ট এটা আহিছে এইটো আমি চাওঁ কি হয় দ্য ইউৰোপিয়ান ইউনিয়ন টেক্স অবজাৰভেটৰী গ্ল'বেল টেক্স ইভেশ্যন ৰিপৰ্ট চ' ইউৰোপিয়ান ইউনিয়নৰ যিটো টেক্স অবজাৰভেটৰী বডি আছে তেওঁলোকে এইটো ৰিপৰ্টটো পাব্লিছ কৰিছে গ্ল'বেল টেক্স ইভেশ্যন ৰিপৰ্ট ডিছকাছেছ টেক্স ইভেশ্যন দ্য গ্ল'বেল মিনিমাম টেক্স এণ্ড টু মেজাৰ কম্বেট টেক্স ইভেশ্যন চ' তেওঁলোকে কিহৰ ওপৰত কাম কৰি আছে যে টেক্স ইভেশ্যনটো আমি কেনেকৈ বন্ধ কৰিব পাৰোঁ আপোনালোকে ফটোখন দেখিছে এই মানুহবিলাকৰ পৰা টেক্সবোৰ লৈ পেলাই তেওঁ পলাই গৈছে নে নহয় চ' এইটো গোটেই পৃথিৱীৰ কাৰণে এটা ডাঙৰ ইছ্যু আমি নিউজত এইবোৰ বস্তু পাই থাকোঁ হয়নে নহয় বিভিন্ন মানুহে এই আমাৰ ভাৰতবৰ্ষৰ পৰা এনেকৈ টেক্স কৰ ফাঁকি দি পেলাই বহুত দেশলৈ পলাই গুচি গৈছে নে নহয় গতিকে এই গ্ল'বেল টেক্স যিটো ইভেশ্যন ৰিপৰ্টটো সেইটোৰ ওপৰতে ডিছকাছ কৰিছে তেওঁলোকে গ্ল'বেল মিনিমাম টেক্স আচ্ছা এই GMTটো কি হয় জানেনে GMTটো হ'ল GMTটো বুজাৰ আগতে আপোনালোকে এটা বস্তু বুজিব লাগিব এইটো হ'ল টেক্স হেভেন চ' টেক্স হেভেনটো আপোনালোকে হয়তো নিউজত পাই থাকে আমাৰ পৃথিৱীত কিছুমান এনেকুৱা কাণ্ট্ৰি আছে যিবোৰ কাণ্ট্ৰিত কৰ্পৰেট টেক্সটো একেবাৰে কম ঠিক আছে বা টেক্স ষ্ট্ৰাকচাৰটো বহুত বেছি কম সেইটো কাৰণে সেইবিলাকক কি বুলি কয় টেক্স হেভেন বুলি কোৱা হয় ঠিক আছে সেইবোৰ দেশত যদি আমি ইনভেষ্ট কৰোঁ তেতিয়াহ'লে গভৰ্ণমেণ্টক আমি বহুত মিনিমাম টেক্স আমি প্ৰভাইড কৰিব লাগে ছাপ'জ যদি ইণ্ডিয়াত যদি টেক্স দিব লাগে 25% কিন্তু সেইবোৰ টেক্স হেভেন কাণ্ট্ৰিবিলাকত আমি অনলি 5% 6% এনেকুৱা ধৰণৰ টেক্স দি পেলাই আমি নিজৰ বিজনেছটো ষ্টাৰ্ট কৰিব পাৰোঁ ঠিক আছে এই টেক্স হেভেনৰ লগত বহুত বেছি মানি লণ্ডাৰিং কনচেপ্টটো জড়িত হৈ আছে বিভিন্ন দেশৰ পৰা মানুহে ব্লেক মানিবোৰ জেনেৰেট কৰি পেলাই এই টেক্স হেভেন কাণ্ট্ৰিবিলাকত কি কৰে তেওঁলোকে তাতে শ্বেল কোম্পানী মানে কিছুমান ভুৱা কোম্পানী তেওঁলোকে খোলে আৰু খুলি পেলাই সেই কোম্পানীৰ পৰা আকৌ তেওঁলোকে ফাণ্ডটো ফৰেন ইনভেষ্টমেণ্ট হিচাপত নিজৰ হোম কাণ্ট্ৰিলৈ তেওঁলোকে লৈ আনে ঠিক আছে এই গোটেই বস্তুটো এটা মানে চেইন ছিষ্টেমত কামটো হৈ থাকে গতিকে সেইটো কাৰণে কি কৰিছিলে এই টেক্স হেভেনটো যাতে কমাব পৰা যায় সেইটো কাৰণে আপোনালোকে গ্ল'বেল মিনিমাম টেক্স নামৰ এটা নতুন কনচেপ্ট আনিছিলে যাতে কাণ্ট্ৰিবিলাকক আমি একাউণ্টেবল কৰিব পাৰোঁ যিবোৰ কাণ্ট্ৰিয়ে একেবাৰে কম টেক্স লৈ আছে তেওঁলোকক যদি আমি একাউণ্টেবল কৰিব পাৰোঁ যে আপোনালোকে এটা মিনিমাম টেক্স যিকোনো কোম্পানীয়ে যদি আপোনালোকৰ তাত মানে অফিচ খুলিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মিনিমাম এটা টেক্স কিন্তু আপোনালোকে তাৰ পৰা ল'বই লাগিব তেতিয়া কি হ'ব আল্টিমেটলি সেই কোম্পানীবিলাকে সেই কাণ্ট্ৰিবিলাকত যোৱাটো বন্ধ কৰি দিব হয়নে চ' টেক্স ষ্ট্ৰাকচাৰটো আকৌ ভালকৈ চাৰ্কুলেট হৈ যাব হোৱাট ইজ টেক্স ইভেশ্যন টেক্স ইভেশ্যন কি হয় ইলিগেল এক্ট হয় হয়নে আমি অলৰেডি ক'লোৱে ইলিগেল এক্ট অফ নট পেয়িং অ'ড টেক্সেছ টু দ্য গভৰ্ণমেণ্ট বাই ফ্ৰডুলেণ্ট মিনছ ছাচ এছ আণ্ডাৰ ৰিপৰ্টিং ইনকাম হিডেন মানি অফশ্ব'ৰ এণ্ড ইনফ্লেটিং ডিডাকশ্যন এণ্ড ৰিডিউচ টেক্স লাইবিলিটি চ' এইবোৰ বিভিন্ন ধৰণৰ তেওঁলোকে মাধ্যম তেওঁলোকে ইউজ কৰি পেলাই কি কৰে গভৰ্ণমেণ্টক টেক্সটো নিদিয়ে আৰু গভৰ্ণমেণ্টে যদি টেক্স নাপায় তেতিয়াহ'লে গভৰ্ণমেণ্টখনে কেনেকৈ ৰান কৰিব বা সেই কাণ্ট্ৰিখন কেনেকৈ গ্ৰ'থ কৰিব হয়নে নহয় গতিকে টেক্স ছিষ্টেমটো আমাৰ খুব ইম্পৰ্টেণ্ট হয় যদি টেক্স আমি ভালকৈ কালেক্ট কৰিব নোৱাৰোঁ তেতিয়াহ'লে এখন কাণ্ট্ৰি কেতিয়াও স্মুথলি ৰান কৰিব নোৱাৰে গোটেই ইকনমিক এক্টিভিটিয়ে কলেপছ হৈ যাব হয়নে নহয় গতিকে এই টেক্স ইভেশ্যনটো আমি চামহাও ক'ৰবাত নহয় ক'ৰবাত বন্ধ কৰিব লাগিব দ্য ৰিপৰ্ট ৰেড ফ্লেগ দ্য ট্ৰেণ্ড অফ গ্ৰীণ ৱাশ্বিং দ্য গ্ল'বেল মিনিমাম টেক্স হুৱেৰ ইন MNCs can use green tax credit for low carbon transition to reduce their tax rates by way below minimum 15%. So, গ্ৰীণ টেক্স যিটো কনচেপ্ট আছে গ্ৰীণ টেক্সটো কিয় লগোৱা হয় যিবোৰ কাণ্ট্ৰিয়ে কিবা এটা গুডছ প্ৰডিউচ কৰোঁতে যদি তেওঁলোকে গ্ৰীণ চ'ৰ্চ অফ এনাৰ্জি ইউজ কৰা নাই বা কাৰ্বন এমিট কৰিছে তেতিয়াহ'লে সেই কাণ্ট্ৰিৰ পৰা যেতিয়া বস্তুটো আন এখন কাণ্ট্ৰিলৈ এক্সপৰ্ট কৰা হ'ব তাত তেওঁলোকে এটা গ্ৰীণ টেক্স তেওঁলোকে ইম্প'জ কৰে ঠিক আছে
সো এইখিনি আছিলে এই টপিকটোৰ বিষয় আপোনালোকে অকণমান এইটো চাই ল'ব এই টাৰ্মবোৰ কেতিয়াবা আহিব পাৰে গ্লোবেল মিনিমাম টেক্স বস্তুটো কি হয় হয়নে দেন টেক্স হেভেন কি হয় সো এইটো বস্তু কেতিয়াবা প্ৰিলিমছৰ ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন সুধি দিব পাৰে তো আপোনালোকে এইটো বস্তু অকণমান চাই থৈ দিব ঠিক আছে সো নেক্সট টপিকটোলৈ আমি আগবাঢ়িছোঁ নেক্সট টপিকটো হৈছে ভূটান এণ্ড চাইনা বাউণ্ডাৰী টক্স সো ভূটান আৰু চাইনাৰ মাজত কিবা বাউণ্ডাৰী টক্স হৈছে আমি এইটো চাওঁ কি হৈছে দ্য ভূটান এণ্ড চাইনা ৰিচেণ্টলি কণ্ডাক্টেড দেয়াৰ 25th round of boundary talks making their first such meeting since 2016 so 2016 পৰা তেওঁলোকে এটা boundary talk কৰি আছে এইটো 25th number boundary talk তেওঁলোকে কৰিলে তাত কি হৈছে a significant outcome of the talks was signing on a cooperation agreement that established a joint technical team for the delimitation and demarcation of Bhutan China boundary so আমি এটা বস্তু গম পাবে যে চাইনাই মেক্সিমাম কাণ্ট্ৰিবিলাকৰ লগতে যিবোৰ কাণ্ট্ৰিৰ লগত তেওঁলোকৰ বৰ্ডাৰ আছে সেই গোটেইবোৰ কাণ্ট্ৰিৰ লগতে এটা বৰ্ডাৰ কনফ্লিক্ট সদায় তেওঁলোকৰ থাকে ইণ্ডিয়াৰ লগতো আছে ঠিক আছে জাপানৰ লগত আছে আৰু বিভিন্ন কাণ্ট্ৰিৰ লগত তেওঁলোকৰ এটা বৰ্ডাৰ ডিস্পিউট চলি আছে নেপালৰ লগত আছে ভূটানৰ লগত আছে ঠিক আছে গতিকে তেওঁলোকৰ সদায় বাউণ্ডাৰীটো সদায় তেওঁলোকে এক্সপাণ্ড কৰি গৈয়ে থাকে হয়নে নহয় অৰুণাচলখন ৰিচেণ্টলি তেওঁলোকে ক্লেইম কৰি আছে হয়নে বিভিন্ন মেপত তেওঁলোকে অৰুণাচলখন তেওঁলোকৰ নিজৰ টেৰিটৰি হিচাপত শ্ব' কৰাইছে চ' এইবোৰ বস্তু সদায় বাউণ্ডাৰী ডিস্পিউটটো সদায় চাইনাৰ লগত আমাৰ থাকে নট অনলি ইণ্ডিয়া বাট আদাৰ কাণ্ট্ৰি অলছ' চ' কি হ'ল নোটেবলি ভূটান ডাজন্ট হেভ এ ফৰ্মেল ডিপ্ল'মেটিক মিছন ইন চাইনা অৰ উইথ এনি UN Security Council পাৰ্মানেণ্ট মেম্বাৰ চ' ভূটানৰ কোনো কি নাই বুলি কৈছে ডিপ্ল'মেটিক মিছন নাই ইন চাইনা ডিপ্ল'মেটিক মিছন মানে কি এম্বেচি বা তেনেকুৱা ধৰণৰ কোনো অফিচ তেওঁলোকৰ চাইনাত নাই বুলি কৈছে ডিস্পিউট বিটুইন ভূটান এণ্ড চাইনা দ্য হিষ্ট্ৰী অফ ভূটান চাইনা বৰ্ডাৰ ডিস্পিউট ষ্টাৰ্টেড ইন 1950 1950 চনতে ভূটান আৰু চাইনাৰ মাজত বৰ্ডাৰ ডিস্পিউট আৰম্ভ হৈছিলে when চাইনা পাব্লিছ এ মেপ ক্লেইমিং এৰিয়াছ ইন দ্য ৱেষ্ট এণ্ড নৰ্থ অফ ভূটান চ' তেওঁলোকৰ এটা পলিচি সদায় কি কৰে মেপত তেওঁলোকে সেই ডিস্পিউটেড এৰিয়াবোৰ নিজৰ বুলি ক্লেইম কৰি দিয়ে হয়নে দিয়াৰ লগে লগে সেইটো বস্তু তেওঁলোকে প্ৰমোট কৰে ঠিক সেইদৰে ইণ্ডিয়াৰ লগতো সেই একেটাই কাম কৰে তেওঁলোকে অৰুণাচল প্ৰদেশখন সদায় তেওঁলোকে নিজৰ বুলি কয় মেপত তেওঁলোকে ইনক্লুড কৰাই দিয়ে ঠিক আছে The dispute primarily centers around 495 square kilometer in northern central Bhutan and 269 square kilometer in western Bhutan. So 495 kilometer ক'ত হয় north central Bhutanত আৰু 269 kilometer western Bhutanত এই বস্তুৰ ডিস্পিউটটো চলি আছে China claims part of Bhutan including strategic Doklam region other regions of dispute Gamochen বাটাংলা চিংচেলা এই প্ৰনাউন্সিয়েশ্যনবিলাক আপোনালোকে ভালকৈ চাই ল'ব দেন চাকটেং চেংচুৰী এণ্ড আমোচু চ' এই ডোকলামৰ বিষয়ে আপোনালোকে পাইছিলে ন 2000 ইয়াৰটো মই একজেক্টলি পাহৰিলোঁ 2017-16 এনেকুৱা হ'ব লাগে চ' এই ডোকলামত কি হৈছিলে এটা ষ্টেণ্ড অফ হৈছিলে নে নাই বিটুইন ইণ্ডিয়ান মিলিটাৰী আৰু চাইনিজ মিলিটাৰীৰ মাজত চ' এই ডোকলাম ৰিজনটো এটা ডিস্পিউটেড টেৰিটৰি হয় কাৰণ আপোনালোকে হয়তো গম পায় যে ভূটান আৰু ইণ্ডিয়াৰ মাজত এটা এগ্ৰিমেণ্ট আছে সেই এগ্ৰিমেণ্টটোৰ কাৰণে আমি কি কৰোঁ ইণ্ডিয়াই ভূটানক এটা মিলিটাৰী ছাপৰ্ট সদায় দি থাকে হয়নে চ' সেইটো কাৰণে আমি যদিও ডোকলাম ৰিজনটো ভূটানত পৰে বাট আমি সেইটো প্ৰটেক্ট কৰিবৰ কাৰণে কিন্তু আমি আগবাঢ়ি গৈছিলোঁ হয়নে আপোনালোকে মেপখন দেখিছেনে এইডোখৰটো হ'ল ডোকলাম ঠিক আছে চ' এইখন ইণ্ডিয়া তিব্বেত চাইনাৰ অকুপেশ্যনত আছে বৰ্তমান আৰু এখন হ'ল ভূটান ঠিক আছে চ' এই মাৰ্ক কৰা এৰিয়াবোৰ সদায় গোটেইবোৰ যিবোৰ আমাৰ চাইনাৰ লগত আপোনাৰ লগ লাগি আছে গোটেই এৰিয়াবোৰ তেওঁলোকৰ ডিস্পিউটেড এৰিয়া হয় ঠিক আছে মেপখন আপোনালোকে ভালকৈ চাই ল'ব ঠিক আছে চ' ইমানখিনি আছিল আজি আমাৰ টপিক আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে মই যিমান পাৰোঁ ইজিকৈ আপোনালোকক বুজাব চেষ্টা কৰিছোঁ একেবাৰে চ' ডেট আপোনালোকে বুজি পোৱাত সুবিধা হয় চ' ইমানখিনি আছিলে আপোনালোকে পিপিটিটো পাই যাব আমাৰ হোৱাটছএপ গ্ৰুপত জইন হ'লে হ'ল পিপিটিটো পাই যাব সেইখিনি ভালকৈ এনালাইচিছ কৰিব ভালকৈ নোট ডাউন কৰি যাব ঠিক আছে চ' নেক্সট ভিডিঅ'ত আমি পুনৰ লগ পাম ধন্যবাদ